Namaskar, Diyamou Silk House Jayanagar video etalo apnalok swagatam janalo aji apnalok amar dukanor address to dekhalo e hoise Jayanagar sariali aru etu rodere apnalake science museum etu bimola bibahobon aru yate pk fast food honmukhot aru yare etu hoise building amar pk honmukhot aru neha restaurant e amar Diyamou Silk House signboard dekhibo logote apnalake neha restaurant dekhibo uporot aru ei golitore apnalake bhitorole humai jabo onidore humai goi right side e 4 number dukan khon আপনালকে পাবো Diyamou Silk House Jayanagar branch ইয়াতে আপনালকে সকলো ধৰণৰ গদামি কমদামি বুয়া কাপোৰ আপনালকে সকলো ধৰণৰ কাপোৰ পাবো এজো হৈছে ডিজিটেল টছৰ কাপোৰ আৰু এয়া হৈছে কেঁচা মুগা কাপোৰ আৰু লগতে আপনালকে যেতিয়া গৰম আহি আছে ননি কাপোৰ কটন ননি সকলে বিচাৰি থাকে এয়া কটন ননি কাপোৰ যিকোনো ধৰণৰ কাপোৰ আমাৰ দোকানত পাবো আপনালকে আহিব এড্ৰেছটো দেখুৱাই দিছো আপনালোকৰ সুবিধাৰ কাৰণে বহুতে বিচাৰি থাকে বিচাৰি নাপায় বেলতলা জয়নগৰ সারিয়েলি নেহা ৰেষ্টুৰেণ্টৰ বিল্ডিংৰ ভিতৰত সাই নম্বৰ দোকানখন হৈছে Diyamou Silk House Jayanagar branch এয়া হৈছে আপোনালোকৰ কালৰত আপোনালোকে এটো কেছাপাত কোৱা হয় এনেকুৱা ধৰণৰ মেখেলা চাদৰ পাব গতিকে আহিব আমাৰ দোকানলৈ আৰু স্ক্ৰিনত থকা নম্বৰটোত যোগাযোগ কৰিব যদি আপোনালোকে কিবা জানিব বিচাৰিছে থ্যাংক ইউ